গৰ্ভাৱস্থাৰ 9 মাহত ল'ৰা হোৱাৰ সকলোতকৈ প্ৰচলিত লক্ষণ। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহা বাই চন্দ্ৰকলালৈ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আজিৰ এই প্ৰেগনেঞ্চি ভিডিঅ'টোত আমি জানিম গৰ্ভাৱস্থাৰ অন্তিম মাহত অৰ্থাৎ 9 মাহত ল'ৰা হোৱাৰ সকলোতকৈ প্ৰচলিত লক্ষণৰ বিষয়ে। বন্ধু বান্ধৱীসকল, ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে যদি আপোনালোকে মোৰ চেনেললৈ নতুন হয় তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি তাৰে ওচৰত থকা নটিফিকেশ্যনৰ বেলখন প্ৰেছ কৰি অল কৰি থৈ দিব যাতে মই আগলৈ এনেকুৱা প্ৰেগনেঞ্চি ৰিলেটেড ভিডিঅ' আনিলে আপোনালোকে প্ৰথমতে নটিফিকেশ্যন পাই যায়। আৰু যদি আপোনালোকক মোৰ এই ভিডিঅ'টি ভাল লাগে তেন্তে এটা লাইক কৰিব, লগতে বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিব। আহক তেন্তে বন্ধু বান্ধৱীসকল, এতিয়া আমি ভিডিঅ'ৰ মাজলৈ যাওঁ। বন্ধু বান্ধৱীসকল, কি হয় যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে, তাৰপিছত কি হয়? গৰ্ভৱতী মহিলাৰ জনাৰ উৎসুকতা থাকে যে তেওঁৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। লগতে তেওঁৰ পৰিয়ালবৰ্গৰো জনাৰ উৎসুকতা থাকে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। এনেতে তেওঁলোকে বিভিন্ন ধৰণৰ উপায় কৰি থাকে বা লক্ষণৰ দ্বাৰা জানিব বিচাৰে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। বন্ধু বান্ধৱীসকল, আপোনালোকে জানে যে ভাৰতত লিংগ পৰীক্ষা কৰিব নোৱাৰি, ভাৰতত লিংগ পৰীক্ষা কৰাটো দণ্ডনীয় অপৰাধ হয়, আপোনালোকে কোনো ধৰণৰ মেডিকেল হেল্প ল'ব নোৱাৰে। কিন্তু এনেকুৱা কিছুমান উপায় আছে বা লক্ষণ আছে যাৰ দ্বাৰা আপোনালোকে গম পাব পাৰে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। আৰু গৰ্ভাৱস্থাৰ সময়ছোৱাত এজনী গৰ্ভৱতী মহিলাৰ শৰীৰত বিভিন্ন ধৰণৰ পৰিৱৰ্তন দেখা যায়, শাৰীৰিকভাৱে হওক বা মানসিকভাৱে হওক বা হৰমনৰ পৰিৱৰ্তনো দেখা যায়। আৰু বন্ধু বান্ধৱীসকল, এইখিনি মই আপোনালোকক কৈ দিওঁ যে মোৰ চেনেলে কোনো লিংগ ভেদভাৱক ছাপোৰ্ট নকৰে। মই ভিডিঅ' বনোৱাৰ উদ্দেশ্য এইটোৱেই যে কিছুমান গৰ্ভৱতী মহিলাৰ যিটো জনাৰ উৎসুকতা, সেই উৎসুকতা কম কৰাৰ কাৰণে মই ভিডিঅ' বনাওঁ, বাকী মোৰ একো উদ্দেশ্য নাই। আৰু বন্ধু বান্ধৱীসকল, যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে, তাৰপিছত এটা এটা মাহ কৰি এজনী গৰ্ভৱতী মহিলাই 9ম মাহ পায়, অৰ্থাৎ অন্তিম মাহ পায়, যি সময়ছোৱাত এজনী গৰ্ভৱতী মহিলাৰ সন্তানৰ অৰ্থাৎ প্ৰসৱৰ সময় আহি পৰে। আৰু বন্ধু বান্ধৱীসকল, আজি মই এই ভিডিঅ'টিত ক'ম গৰ্ভাৱস্থাৰ 9 মাহত ল'ৰা হোৱাৰ সকলোতকৈ প্ৰচলিত লক্ষণৰ বিষয়ে। প্ৰথম লক্ষণটো হ'ল বাৰে বাৰে প্ৰস্ৰাৱৰ সমস্যা হোৱা। গৰ্ভাৱস্থাৰ অন্তিম মাহত অৰ্থাৎ 9ম মাহত যদি এজনী গৰ্ভৱতী মহিলাৰ বাৰে বাৰে প্ৰস্ৰাৱৰ সমস্যা হৈ আছে তেন্তে জানিব যে এইটো এটা গৰ্ভত ল'ৰা সন্তান থকাৰ লক্ষণ হয় বুলি। দ্বিতীয়তে বগা পানীৰ সমস্যা। গৰ্ভাৱস্থাৰ অন্তিম মাহত যদি এজনী গৰ্ভৱতী মহিলাৰ বগা পানীৰ সমস্যা খুব হৈ আছে, লগতে তাত অলপ মানে ৰঙা ৰঙা তেজ যাই আছে, তেন্তেও জানিব যে এইটো এটা গৰ্ভত ল'ৰা সন্তান থকাৰ লক্ষণ হয় বুলি। তৃতীয়তে এচিডিটিৰ সমস্যা। গৰ্ভাৱস্থাৰ অন্তিম মাহত যদি এজনী গৰ্ভৱতী মহিলা খুব এচিডিটিৰ সমস্যা হৈ আছে তেন্তেও জানিব যে এইটো এটা গৰ্ভত ল'ৰা সন্তান থকাৰ লক্ষণ হয় বুলি। চতুৰ্থতে কঁকালত বিষ। গৰ্ভাৱস্থাৰ 9ম মাহত যদি এজনী গৰ্ভৱতী মহিলাৰ কঁকালত খুব বিষ হয় আৰু এই বিষটো ৰখি ৰখি মানে কঁকালৰ পৰা আৰম্ভ কৰি পেটৰ তলফালে হয় তেন্তেও জানিব যে এইটো এটা গৰ্ভত ল'ৰা সন্তান থকাৰ লক্ষণ হয় বুলি। পঞ্চমতে প্ৰাইভেট পাৰ্টত বিষ। গৰ্ভাৱস্থাৰ অন্তিম মাহত যদি এজনী গৰ্ভৱতী মহিলাৰ ইউনিট অৰ্থাৎ প্ৰাইভেট পাৰ্টত যদি খুব বিষ হয় তেন্তেও জানিব যে এইটো এটা গৰ্ভত ল'ৰা সন্তান থকাৰ লক্ষণ হয় বুলি। ষষ্ঠতে পেট বাহিৰত দেখা দিয়া। গৰ্ভাৱস্থাৰ অন্তিম মাহত যদি এজনী গৰ্ভৱতী মহিলাৰ পেট একদম টাইট হয় তেন্তেও জানিব যে এইটো এটা গৰ্ভত ল'ৰা সন্তান থকাৰ লক্ষণ হয় বুলি। গতিকে বন্ধু বান্ধৱীসকল, এয়া আছিলে গৰ্ভাৱস্থাৰ 9 মাহত ল'ৰা হোৱাৰ সকলোতকৈ প্ৰচলিত লক্ষণৰ বিষয়ে। ঠিক আছে, যদি আপোনালোকক মোৰ এই ভিডিঅ'টি ভাল লাগিছে তেন্তে এটা লাইক কৰিব, লগতে শ্বেয়াৰ কৰিব আৰু মোক কমেণ্ট কৰি জনাব। ঠিক আছে, ধন্যবাদ।